নমস্কাৰ বন্ধুসকল, গ্ৰেট অসম ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছোঁ। আজি আমি যাম পাছিঘাট, অসম আৰু অৰুণাচল সীমান্ত পাছিঘাটলৈ যাম। এয়া বাইক লৈ আমি ওলাইছোঁ, ব'লক ভিডিঅ'টো আৰম্ভ। আমি আহি আহি পাছিঘাট মিউনিচিপেল কৰ্পৰেশ্যনৰ গেটটো পাৰ হ'লোঁ আৰু বেছি দূৰ নাই পাছিঘাট মেইন পইণ্টলৈকে। পাছিঘাট মেইন পইণ্টৰ পৰা যাব লাগে পাছিঘাটৰ ইলেক্ট্ৰিকৰ দৃশ্যবিলাক চাবৰ কাৰণে, য'ত চিয়াং নদী ক্ষতি হৈছে। চিয়াং নদী বা চিয়াং নদীখনৰ তাত কেইবাখনো